নমস্কাৰ বন্ধু বান্ধৱীসকল, আদৰণি জনাইছোঁ মই মোৰ আজিৰ ভিডিঅ'টোলৈ। আজি মই বনাইছোঁ পোলাও ৰেচিপিটো মই কেনেকৈ বনালোঁ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। এয়া মই এগিলাচ চাউল লৈছোঁ। মই ইয়াতে জহা চাউল ব্যৱহাৰ কৰিছোঁ আৰু চাউলখিনি এতিয়া ভালদৰে ধুই ল'ম। চাউলখিনি 2-3 বাৰমান ভালদৰে ধুই ল'ব লাগিব আৰু এইখিনি ধুই লোৱাৰ পাছতে মই ফুটা থকা খৰাহী এটাত পানীখিনি যাবৰ বাবে অলপ সময়ৰ কাৰণে এনেদৰে ৰাখি থৈ দিছোঁ। পোলাও বনাবৰ বাবে চাউলখিনি ধুনীয়া জৰজৰীয়া হ'ব লাগিব আৰু এইখিনি সময়তে মই কেঁচা পাচলিখিনিও কাটি লৈছোঁ। মই ইয়াতে লৈছোঁ ফ্ৰেঞ্চ বিন, কেঁচা মটৰ, গাজৰ, কেঁচা জলকীয়া, পিঁয়াজ, আদা নহৰু পেষ্ট, কাজু আৰু কিচমিচ। আৰু ইফালে চাউলখিনিও ধুনীয়া জৰজৰীয়া হৈ উঠিছে। এতিয়া মই গেছত কুকাৰ এটা পাতি দিছোঁ। তাত দি দিছোঁ সৰিয়হ তেল আৰু তেলখিনি গৰম হোৱাৰ পাছতে দি দিছোঁ 2 কিলা তেজপাত, কেঁচা জলকীয়া আৰু পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ পাছতে ইয়াতে দি দিছোঁ কাজু আৰু কিচমিচ আৰু এইখিনি দিয়াৰ পাছতো মই 1 মিনিটমান সময় ভাজি লৈছোঁ। এইখিনি ভাজি থকাৰ সময়ত গেছৰ ফ্লেমটো কমাই থৈ দিছোঁ। এতিয়া মই ইয়াতে দি দিছোঁ আদা নহৰুৰ পেষ্টখিনি আৰু অলপ সময়ৰ কাৰণে ভাজি লৈছোঁ। কাটি থোৱা কেঁচা পাচলিখিনিও ইয়াতে এড কৰি দি দিছোঁ আৰু এইখিনিও প্ৰায় 3 মিনিটমান সময়ৰ বাবে ভাজি লৈছোঁ। ইয়াৰ পিছতে মই ইয়াতে দি দিছোঁ চেনিখিনি নিজৰ সোৱাদ অনুসৰি দি দিব লাগিব। মই ইয়াতে 2 চামুচ চেনি ব্যৱহাৰ কৰিছোঁ আৰু চেনিখিনি গলি যোৱালৈকে মই এইখিনি ভাজি লৈছোঁ। এতিয়া ইয়াতে দিছোঁ ৰেডি কৰি থোৱা চাউলখিনি আৰু ইয়াতে দি দিছোঁ সোৱাদ অনুসৰি নিমখ মই 1 চামুচ দিছোঁ আৰু এইখিনি ভালদৰে হেতাখনৰ সহায়েৰে মিক্স কৰি লৈছোঁ। 2 মিনিটমান সময় মই এনেদৰে ভাজি লৈছোঁ। বেছি সময় ভাজিব নালাগে আৰু তাৰ পাছতে ইয়াতে মই পানীখিনি যোগ কৰি দিছোঁ। পানী মই চাউল দিয়া গিলাচটোৰে প্ৰায় 1.5 গিলাচ পানী দিছোঁ। পানীৰ পৰিমাণ ঠিকে থাকিলে পোলাওখিনিও পাৰফেক্ট হয়। আৰু শেষত মই দিছোঁ 1 চামুচ ঘি আৰু এতিয়া কুকাৰৰ ঢাকনিখন লগাই মই এটা চিটি যাবলৈ দি দিছোঁ আৰু গেছৰ ফ্লেমটো হাই কৰি দিছোঁ। এটা চিটি যোৱাৰ লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু ঢাকনিখন নিজে ৰিলিজ হ'বলৈ দিছোঁ। ঢাকনিখন নিজে ৰিলিজ হোৱাৰ পাছতে এয়া আমাৰ পোলাও ৰেডি আৰু মই হেতাখনৰ সহায়েৰে এনেদৰে তল ওপৰ কৰি দিছোঁ আৰু ভালদৰে মিক্স কৰি লৈ প্লেট এখনত এনেদৰে উলিয়াই লৈছোঁ। প্ৰায় 15 মিনিটমান সময়ৰ ভিতৰতে এই ৰেচিপিটো ৰেডি হৈছে। অতি কম সময়ৰ ভিতৰতে বনাব পৰা এটা সুন্দৰ ৰেচিপি। ভিডিঅ'টো শেষলৈকে চোৱাসকলক বহুত ধন্যবাদ জনাইছোঁ। আকৌ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ। বাই বাই।